নমস্কাৰ মৰমণিমী অকল তোমালোকে এতিয়া ছ'চিয়েল মিডিয়াত এটা নিউজ ভাইৰেল হৈ আছে যে আঠাইছ এপ্ৰিল তাৰিখে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিব নেকি এই নিউজটো এতিয়া সম্পূৰ্ণ ফেক নে ৰিয়েল সেই বিষয়ে আলোচনা কৰিম আৰু আচলতে কোন তাৰিখে ৰিজাল্ট দিব সেই বিষয়ে আলোচনা কৰিম বৰ্তমান মই কৈছোঁ যে এই যোনটো আঠাইছ তাৰিখ বুলি কৈ আছে এতিয়া এপ্ৰিলৰ আঠাইছ তাৰিখে ৰিজাল্ট দিব বুলি কিন্তু এইটো এক্সোৱেলি নিদিয়ে অফিচিয়েলভাৱে কোনো ধৰণৰ আপডেট অহা নাই যে আঠাইছ তাৰিখে দিব কোনো ধৰণৰ আপডেট অহা নাই বা মোৰ তোমালোকক কৈছোঁ আঠাইছ তাৰিখে নিদিয়ে কিন্তু মই তোমালোকক কৈ দিছোঁ কোন তাৰিখে দিব দিয়া তোমালোকে যদি তলত স্কল নেকি মই কি ডাটাখিনি বনাই দিছোঁ সাতে ইয়াতে তোমালোক দুটা ৱেবছাইট পাবা এইটো হ'ল তোমালোকৰ অফিচিয়েল ৱেবছাইটটো অসম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ যোনটো জি অ' ভি ডট ইন ৱেবছাইটটো যোনটো ৰিয়েল যোনটো অফিচিয়েল ৱেবছাইটটো ইয়াতে গৈ আছে তোমালোকে চেক কৰিব পাৰিবা নহ'লে আৰু এটা অফিচিয়েল ৱেবছাইট আছে এই দুটা অফিচিয়েল ৱেবছাইট দিছে তোমালোকক ৰিজাল্ট আছাম ডট এন আই চি ডট ইন এই দুটা ৱেবছাইট তোমালোকে মনত ৰাখিব ঠিক আছে এই দুটা ৱেবচাইটৰ গৈছাইট তোমালোকে ৰিজাল্টটো চেক কৰিব পাৰিবা তাৰপিছত তোমালোকে যদি স্কুলদান কৰা এইটো হ'ল তোমালোকে অফিচিয়েল ৱেবছাইটটো ৰিজাল্টছ ডট ছিক্সান ঠিক আছে এই ৱেবছাইটত কি লিখিছে তেওঁলোকে মই কৰিছোঁ যোনটো অফিচিয়েল ৱেবছাইটৰ কাউঞ্চিলৰ ওপৰত দিছে তেখেতলোকে কৈছে যে ৰিজাল্ট ডে মে' মে' মাহত দিব বুলি কৈছে আৰু আমি জানো যে মে' মাহত দিব বুলি কৈছে তেখেতলোকে কৈছে অফিচিয়েল ৱেবছাইটে কিন্তু আমি এটা কথা জানো যে কেইদিনমান আগত ডক্টৰ ৰেনেশ বড়ো ছাৰে কৈছিলে একৰ পৰা পাঁচ মে'ৰ ভিতৰত ৰিজাল্ট দিব পাৰে বুলি ঠিক আছে চ' সেইটো কাৰণে মে'ত দিব পাৰে আমাৰ আৰু এটা অফিচিয়েল ৱেবছাইটে কৈ আছে বেলেগ এটা ৱেবছাইট যে কৈছে তেখেতলোকে ত্ৰিছ তাৰিখলৈকে ৰিজাল্ট দিব পাৰে এপ্ৰিলৰ ত্ৰিছ তাৰিখ বুলি কৈ আছে ঠিক আছে আৰু যদি আমি চাওঁ তেনেহ'লে আৰু এটা ৱেবছাইটে কৈ আছে তোমালোকক যে ইয়াতে কৈছে যে আঠাইছ এপ্ৰিল তাৰিখৰ পৰা তাৰপৰা চৰি আঠাইছ এব্বিছ তাৰিখে তোমালোকক ৰিজাল্ট দিব বুলি কৈছে বেলেগ এটা অফিচিয়েল ৱেবছাইটে কিন্তু এইটো অফিচিয়েল ৱেবছাইট নহয় বেলেগ এটা অফিচিয়েল হ'ব পাৰে বেলেগ প্ৰাইভেট এ মানে ৱেবছাইট হ'ব পাৰে কিন্তু অফিচিয়েল নহয় ঠিক আছে এইটো তোমালোকে একবাৰ চাই ল'ব পাৰা যে দিবনে নাই কিন্তু মই যদি তোমালোকক কওঁ তেনেহ'লে তোমালোকৰ ৰিজাল্টটো কিন্তু এটা ব'ৰ্ডে কৈ আছে যে আঠাইছ এপ্ৰিলৰ পৰা ত্ৰিছ এপ্ৰিলৰ ভিতৰত ৰিজাল্ট দিব পাৰে বুলি ঠিক আছে আঠাইছৰ পৰা ত্ৰিছৰ ভিতৰতে ৰিজাল্ট দিব পাৰে কোনটো তাৰিখ ডেটত দিব কোন গাড়ী নাই আঠাইছ তাৰিখত দিব পাৰে ঊনত্ৰিছ তাৰিখত দিব পাৰে ত্ৰিছ তাৰিখত দিব পাৰে ঠিক আছে কোনো গেৰেণ্টি নাই দি দিব পাৰা এইবোৰ টাইমবোৰ যে এইবোৰ মিছা আঠটা বজাত নিদিয়ে নটা বা দহটামানত দিব ঠিক আছে এইখিনি আমি কথা গম পাব লাগে যে ৰিজাল্ট দিলে তোমালোকৰ আঠাইছৰ পৰা ত্ৰিছৰ ভিতৰত দিব ৰিজাল্ট আৰু যদি আঠাইছৰ পৰা ত্ৰিছত নিদিয়ে তেনেহ'লে তোমালোকে গম পালা যে এক মে'ৰ পৰা পাঁচ মে'ৰ ভিতৰত তুমি ৰিজাল্টটো পাই যাবা ঠিক আছে থেংক ইউ ছ' মাছ ভিডিঅ'টো চাই ভাল হৈছে লাইক কমেণ্ট কৰিব নেক্সট ভিডিঅ' ধন্যবাদ